নমস্কাৰ টাইম এটাৰ দৰ্শকক মই জ্যোতি দিব্যশ্য স্বাগতম জনাইছো। এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ লৈ আহিছো, কিয়নো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত উল্লেখ কৰিছে যে বিনামূলীয়া চাউল বন্ধ হ'ব নেকি। ইয়াক লৈ যি চৰ্চা চলিছিলে মুখ্যমন্ত্ৰীয়ে স্পষ্ট কৰি দিছে যে বিনামূলীয়া চাউল বন্ধ নহয়। অৱশ্যে মোদী চৰকাৰে যি কভিডৰ বাবে 5 কেজি চাউল দি আছিলে সেয়া সাময়িক আছিলে আৰু 30 নৱেম্বৰত সেই আঁচনিৰ অন্ত পৰিব। এই মুহূৰ্তত জনাই আছো এটা বিগ ব্ৰেকিং নিউজ, কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে দি থকা বিনামূলীয়া চাউলৰ আঁচনি বন্ধ নহয় আৰু এই কথা স্পষ্ট কৰি দিছে এই মুহূৰ্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 30 নৱেম্বৰত কভিডৰ বাবে মোদী চৰকাৰে 30 নৱেম্বৰলৈকে যি 5 কেজি ৰেচন দি আছিলে, যি আঁচনি আছিলে, সেই আঁচনি বন্ধ হ'ব, সেই কথা দেশৰ খাদ্য সচিবে উল্লেখ কৰিছিলে। কিয়নো মুখ্যমন্ত্ৰীয়ে কৈছিলে যে এই আঁচনি সাময়িক আছিল, কভিডৰ বাবেহে সেই 5 কেজি চাউল দিয়া হৈছিলে। এই আঁচনিক বাদ দি বাকী যি বিনামূলীয়া চাউলৰ আঁচনি আছে বা বিতৰণ আছে সেয়া অব্যাহত থাকিব, কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ অন্ন সুৰক্ষা আঁচনি অব্যাহত থাকিব, এই আঁচনিৰ অধীনত আপুনি 5 কেজি বিনামূলীয়া চাউল আপুনি পাই থাকিব। অৱশ্যে মোদী চৰকাৰে অতিৰিক্ত যি 5 কেজি বিনামূলীয়া চাউল দিছিলে কভিডৰ বাবে প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনা, সেই আঁচনি 30 নৱেম্বৰ বন্ধ হৈ পৰিব। এই কথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত স্পষ্ট কৰি দিছে যে বিনামূলীয়া চাউল আপোনালোকে পাই থাকিব। অৱশ্যে প্ৰধানমন্ত্ৰী মোদীয়ে কভিডৰ বাবে দিয়া বিনামূলীয়া চাউল 30 নৱেম্বৰ বন্ধ হৈ যাব। আমাৰ লগত মন্তব্য আছে, প্ৰথমতে মন্তব্য দেখুৱাইছোঁ, তাৰপিছত ঋতুস্মিন শৰ্মাৰ সৈতে সংযোগ স্থাপন কৰি। কিয় চাউল একটো কিয় চাউল নাই না, এতিয়া চাউল বিনামূলীয়া কিয় বনাব? না না নহয় ন, যিটো নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 5 কেজি নৱেম্বৰ মাহলৈকে অতিৰিক্ত দিছিলে কভিডৰ কাৰণে, সেইটোতো টেম্পৰাৰী, এপ্ৰিলৰ পৰা নৱেম্বৰ কভিডৰ সময়ত দিয়ে। কিন্তু ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ অন্ন সুৰক্ষা আঁচনি যিটো 5 কেজি চাউল সেইটো পাই থাকিব, সেইটো বন্ধ কিয় হ'ব? এইটো বন্ধ কিয় চাউল একটো কিয় চাউল নাই না, এতিয়া চাউল বিনামূলীয়া কিয় বনাব? না না নহয় নহয়, যিটো নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 5 কেজি নৱেম্বৰ মাহলৈকে অতিৰিক্ত দিছিলে কভিডৰ কাৰণে, সেইটোতো টেম্পৰাৰী, এপ্ৰিলৰ পৰা নৱেম্বৰ কভিডৰ সময়ত দিয়ে। কিন্তু ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ অন্ন সুৰক্ষা আঁচনি যিটো 5 কেজি চাউল সেইটো পাই থাকিব, সেইটো বন্ধ কিয় হ'ব? এইটো বন্ধ নহয়। আৰু ইয়াৰ মুখ্যমন্ত্ৰীৰ মন্তব্য শুনোৱালোঁ। ঋতুস্মিন, মই আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ। এটা চৰ্চা আৰম্ভ হৈছিলে, কেজৰিৱালেও পত্ৰ লিখিছিলে যে মোদী চৰকাৰে দি থকা বিনামূলীয়া চাউলৰ আঁচনি বন্ধ হ'ব নেকি, মুখ্যমন্ত্ৰীয়ে কৈছে বন্ধ নহয়, সমগ্ৰ বিষয়টো কি? হয়, এতিয়া আচলতে 2 ধৰণৰ চাউল আমি লাভ কৰি আছিলোঁ। এটা আছিলে গৰীব কল্যাণ যোজনা চাউল আৰু এটা আছিলে অন্ন সুৰক্ষা যোজনা চাউল। অন্ন সুৰক্ষা যিটো যোজনাৰ যিটো চাউল আমি 5 কেজি পাই আছিলোঁ, সেই চাউলটো ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে মিলি দি আছিলে, আৰু যিটো গৰীব কল্যাণ সুৰক্ষাৰ চাউল আছিলে সেইটো কেৱল কভিডৰ বাবে দিছিলে এপ্ৰিলৰ পৰা নৱেম্বৰলৈকে, নৱেম্বৰ শেষ হৈ গৈছে। অৰ্থাৎ গৰীব কল্যাণ যোজনাৰ যিটো 5 কেজি চাউল, অন্ন সুৰক্ষাৰ যিটো 5 কেজি চাউল, মুঠতে আমি 10 কেজি চাউল পাইছিলোঁ। এতিয়া আমি 5 কেজি চাউলটো নাপাওঁ যিটো কভিডৰ বাবে দিছিলে, কিন্তু যিটো অন্ন সুৰক্ষা যোজনাৰ কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ স্কীম আছে বিনামূলীয়া চাউল, সেই চাউলটো পাই থাকিম। অৱশ্যে কভিডৰ বাবে যিটো চাউল দিছিলে এপ্ৰিলৰ পৰা নৱেম্বৰলৈকে, সেই চাউলটো নৱেম্বৰত বন্ধ হৈছে। আৰু কেজৰিৱালে চৰকাৰক অনুৰোধ কৰিছিলে যে যিহেতু কভিড এতিয়া শেষ হৈ যোৱা নাই, এতিয়াও স্বাভাৱিক অৱস্থা ঘূৰি অহা নাই, সেই চাউল প্ৰদান প্ৰক্ৰিয়াটো কণ্টিনিউ কৰিবলৈ, কিন্তু কেন্দ্ৰীয় চৰকাৰে সেইটো কণ্টিনিউ কৰা নাই। কিন্তু যিটো কথা ওলাই আছে যে বিনামূলীয়া চাউলটো বন্ধ কৰি দিয়া হৈছে, আচলতে বন্ধ কৰি দিয়া হোৱা নাই। যিটো স্কীম চলি আছিলে অন্ন সুৰক্ষা যোজনাৰ যিটো স্কীম কেন্দ্ৰীয় ৰাজ্য চৰকাৰ চলি আছিলে সেইটো অব্যাহত থাকিব। যিটো টেম্পৰেৰী স্কীম আছিলে এপ্ৰিলৰ পৰা নৱেম্বৰলৈ, এপ্ৰিলত ঘোষণা কৰা হৈছিল যে অক্টোবৰ পৰা নৱেম্বৰলৈকে আমি এইটো দি থাকিম, ইয়াৰ বাবে 10 কোটি টকা ধাৰ্য কৰা হৈছে, সেই চাউলটো এতিয়া বন্ধ হৈছে। গতিকে এই মুহূৰ্তত আমি এপ্ৰিলৰ পৰা হয়তো নৱেম্বৰলৈকে আমি 10 কেজিকৈ পাইছিলোঁ বিনামূলীয়া, এতিয়া সেই আগৰ যিধৰণে পাই আছিলোঁ 5 কেজি চাউল, সেই চাউল পাই থাকিম। কিন্তু ঋতুস্মিন, এটা প্ৰশ্ন উত্থাপিত হৈছিলে, আপুনি উল্লেখ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কভিডৰ যেতিয়া দেশত ঢৌ আহিছিলে তেওঁ প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনাৰ অধীনত 5 কেজি বিনামূলীয়াকৈ ৰেচন দিছিলে আৰু সেয়া সাময়িক আছিলে বুলি আজি মুখ্যমন্ত্ৰীয়ে কৈছে। ইয়াৰ ফলত যথেষ্ট সংখ্যক লোক উপকৃত হৈছিল, প্ৰায় 80 কোটি লোকক এই আঁচনিয়ে এতিয়া সামৰি লৈছিলে দেশত। প্ৰশ্ন উত্থাপিত হৈছে, কেজৰিৱালে যি প্ৰশ্ন উত্থাপিত কৰিছে, কংগ্ৰেছেও উত্থাপিত কৰিছে, মূল্য বৃদ্ধি হৈছে, এই মুহূৰ্তত যদি সেই 5 কেজি চাউল বন্ধ কৰি দিয়ে
জনতা কিন্তু সমস্যাত পৰিব পাৰে ঋতুস্মিন নিশ্চিতভাৱে আৰু সেইভাৱে অৰবিন্দ কেজৰিৱালে এখন পত্ৰ লিখিছে কেন্দ্ৰীয় চৰকাৰে যে আপোনালোকে যিটো সাময়িক টেম্পৰৰী যিটো স্কিম আনিছিলে আৰু আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে 80 কোটি জনতা দেশৰ মুঠ জনসংখ্যাৰ যদি 80 কোটি জনতাক সেইটো চাউল প্ৰদান কৰা হৈছে গতিকে গৰিষ্ঠ সংখ্যক ৰাইজেই সেই চাউলটো লাভ কৰি আছিলে 5 কেজি চাউল যদি প্ৰতিমাহত আহে সেইটো খুব লাভজনক আছিলে যিহেতু এটা কোভিড শেষ হৈ যোৱা নাই এতিয়াও স্বাভাৱিক অৱস্থা হোৱা নাই নিবনুৱা সমস্যা বৃদ্ধি পাইছে বহুতৰ চাকৰি গৈছে ব্যৱসায় বাণিজ্য শেষ হৈ গৈছে ভেণ্ডাৰ্ছবিলাকৰ অৱস্থা নাইকিয়া হৈ গৈছে সকলোৰে অৱস্থা বেয়া হৈ আছে তাৰ বাবে বাৰেপতি অনুৰোধ জনোৱা হৈছে কেন্দ্ৰীয় চৰকাৰক যে আপোনালোকে যিটো স্কিম বিনামূলীয়া চাউল দি আছিলে সেই বিনামূলীয়া চাউল প্ৰদানৰ যিটো সময়সীমা সেইটো আৰু অধিক বৃদ্ধি কৰক কিন্তু কেন্দ্ৰীয় চৰকাৰে সেইটো শুনা নাই 10 কেজি চাউলৰ পৰা ডেফিনেটলি যেতিয়া 5 কেজি চাউল কমি আহি 5 কেজি পাব নিশ্চিতভাৱে দুখীয়া ৰাইজৰ যথেষ্ট অসুবিধা হ'ব অৱশ্যে কেন্দ্ৰীয় চৰকাৰে কিন্তু সেই 5 কেজি চাউল 30 নৱেম্বৰৰ পিছত নিদিওঁ বুলি স্পষ্ট কৰি দিছে আৰু হিমন্ত বিশ্ব শৰ্মাই জনাই দিছে যে অসমত আগতে যিটো আমি 5 কেজি চাউল পাই আছিলোঁ অন্ন সুৰক্ষা এতিয়া 5 কেজি পাব কোনোবাই যদি 10 কেজি চাউল এপ্ৰিলৰ পৰা নৱেম্বৰলৈকে যি পালে এতিয়া কিন্তু 5 কেজি পাব হয় ধন্যবাদ জনাইছোঁ ঋতুস্মিন হাবিকাক তথ্য জনোৱাৰ বাবে কিন্তু পুনৰবাৰ এই মুহূৰ্তত আমি আপোনালোকক জনাইছোঁ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত কৈছে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে যি বিনামূলীয়া চাউল দি আছিলে সেই চাউলৰ আঁচনি বন্ধ নহয় বিনামূলীয়াকৈ সেই চাউল লাভ কৰি থাকিব জনতাই মুখ্যমন্ত্ৰীয়ে কথা স্পষ্ট কৰি দিছে কোভিডৰ পূৰ্বেও এই চাউল বিনামূলীয়াকৈ দি আছিলে আৰু কোভিডৰ পাছতো দি থকা হৈছে অৱশ্যে কোভিডৰ বাবে এপ্ৰিল মাহৰ পৰা নৱেম্বৰলৈকে যি বিনামূলীয়া 5 কেজি চাউল দিছিলে সেয়া 30 নৱেম্বৰৰ লগে লগে অন্ত পৰিব কোভিডৰ বাবেহে নৰেন্দ্ৰ মোদী চৰকাৰে আৰু 5 কেজি চাউল দিছিলে সেই আঁচনি সাময়িক আছিলে প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনাৰ সেই আঁচনি সাময়িক আছিলে সেই আঁচনিক বাদ দি বাকী যি বিনামূলীয়া চাউল পাই আছিলে বাকী 5 কেজি অন্ন সুৰক্ষা আঁচনিৰ অধীনত সেই আঁচনি কিন্তু অব্যাহত থাকিব বুলি মুখ্যমন্ত্ৰীয়ে স্পষ্ট কৰি দিছে আমাৰ লগত সেই মন্তব্য আছে মন্তব্য আমি পুনৰবাৰ আপোনালোকক দেখুৱাই লৈছো কিয় চাউল একটকীয়া চাউল নাই না এতিয়া চাউল বিনামূলীয়া কিয় বনাব না না নহয় যিটো নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 5 কেজি নৱেম্বৰ মাহলৈকে অতিৰিক্ত দিছিলে কোভিডৰ কাৰণে সেইটোতো টেম্পৰাৰী এপ্ৰিলৰ পৰা নৱেম্বৰ কোভিডৰ সময়ত দিয়ে কিন্তু ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ অন্ন সুৰক্ষা আঁচনিৰ যিটো 5 কেজি চাউল সেইটো পাই থাকিব সেইটো বন্ধ কিয় হ'ব এইটো বন্ধ কিয় চাউল একটকীয়া চাউল নাই না এতিয়া চাউল বিনামূলীয়া কিয় বনাব না না নহয় যিটো নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 5 কেজি নৱেম্বৰ মাহলৈকে অতিৰিক্ত দিছিলে কোভিডৰ কাৰণে সেইটোতো টেম্পৰাৰী এপ্ৰিলৰ পৰা নৱেম্বৰ কোভিডৰ সময়ত দিয়ে কিন্তু ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ অন্ন সুৰক্ষা আঁচনিৰ যিটো 5 কেজি চাউল সেইটো পাই থাকিব সেইটো বন্ধ কিয় হ'ব এইটো বন্ধ কিয় চাউল একটকীয়া চাউল নাই না এতিয়া চাউল বিনামূলীয়া কিয় বনাব না না নহয় যিটো নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 5 কেজি নৱেম্বৰ মাহলৈকে অতিৰিক্ত দিছিলে কোভিডৰ কাৰণে সেইটোতো টেম্পৰাৰী এপ্ৰিলৰ পৰা নৱেম্বৰ কোভিডৰ সময়ত দিয়ে কিন্তু ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ অন্ন সুৰক্ষা আঁচনিৰ যিটো 5 কেজি চাউল সেইটো পাই থাকিব সেইটো বন্ধ কিয় হ'ব এইটো বন্ধ কিয় চাউল একটকীয়া চাউল নাই না এতিয়া